অকল কি খবৰ, চলো আহিছোঁ আকৌ নতুন ভিডিঅ'। তো আজি ওলাইছোঁ ৰাতি, এতিয়া বাজিছে ছটা চাৰে ছটা হৈছে। এতিয়া যাবলৈ লৈছোঁ, মই আপোনাক কালি ভিডিঅ'টো কৈছিলোঁ গেম খেল আছে বুলি, এয়া ওলাই আহিছোঁ। ব'লক আমি গেম বললৈ যাওঁ, মানে ফিল্ডলৈ যাওঁ খেলিবলৈ। ব'লক এটা ভিডিঅ'ত আমি আৰম্ভ কৰোঁ। পাই গ'ল সেই পুলক ঘৰ, চৰিত্ৰ এটা পুলক ঘৰ, আন্ধাৰ বে বাহিৰখন গোটেইখন পুলক ঐ বলক, আমি এতিয়া আপোনালোকক পাছ চেক আউট কৰিলোঁ, এতিয়া যাওঁ তালৈ। বলক বলক হেল্ল' এতিয়া আমাৰ ভিগুদা ভাগৰ টীমটোৱে খেলিব আমাৰ লগৰ টীমটোৰ লগত, আৰ টি ভিৰ লগত। চ' দেখা যাব কি হয়, ব'লক আমি চাওঁ লাষ্টলৈকে জিকে নেহাৰে। এনেকৈ খেলখন পুৰা 59 ৰাণত সমাপ্ত হ'ল। আৰু এতিয়া নেক্সট বেটিঙে ধৰি আছে, চ' ভিগুদাহঁতৰ বলিং আৰু হৈ আছে। ব'লক আমি অলপ চাই যাওঁ আৰু কি হয়। আৰু
উইন হলগে আমার লগরখিনি বিগুদে অকমান পাঁচ রানত হারিলে তো খেলিবি নাকি তাই খেলিবি খেলিব কি খেলিবি ভিডিওটো মানে সমাপ্ত কৰিম ইয়াত ভিডিওটা সবে খেলিলে হাৰিলে বাৰু আমাৰ লগৰ কেইটাৰ লগত হাৰিলে এইটো নাই বাৰু ধুনীয়া খেলি দেই ধুনীয়াকৈ সবকে তোমালোকে দেখিছে এতিয়া আৰু কি কি হয় সকলোকে জনাই যাম আৰু গেম আছে দুদিন আছে ন ফাইনেলৰ কাৰণে তো এনে